এলাকাবাড়ি উচ্চতর মাধ্যমিক বিদ্যালয়ত জাপি খজার প্রশিক্ষণ দিয়া হয়েছে। এই প্রশিক্ষণ আমার দুগৰাকী ব্যক্তিয়ে এই প্রশিক্ষণটি চলাই আছে, আমি তেওঁলোকৰ পিছত পরিচয় করে দিয়ে আছো। তেখেতর নাম শ্রীযুত বুদ্ধদেব কেওট, জাপি খজিয়া তিনিআলি, তেজপুর। বাইদেউর নাম অরুণা কেওট। তেওঁ আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ জাপি সাজিব লাগে সেই বিষয়ে প্ৰশিক্ষণ দি আছে, আৰু বাইদেউয়ে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত তেওঁ কেনেকৈ গাঁঠিব লাগে বিভিন্ন পাৰ্টবিলাক দেখুৱাই আছে। এই প্ৰশিক্ষণ তিনিদিন ধৰি চলিছিল। মূল জাপিটো হৈ যোৱাৰ পিছত ইয়াৰ বিভিন্ন ৰং বিৰঙৰ কাপোৰ লগাই একোটা সুন্দৰ সৰুদৈয়া জাপি তৈয়াৰ কৰে। বৰ্তমান এই জাপি তৈয়াৰ কৰা ব্যক্তি প্ৰায় সীমিত। এই প্ৰশিক্ষণৰ জৰিয়তে অদূৰ ভৱিষ্যতে ছাত্ৰ ছাত্ৰীসকলক উৎসাহী হৈ কৰ্মসংস্থান লাভ কৰি নিজেও স্বাৱলম্বী হ'ব পাৰিব।